হেল্ল' ছাৰ বাইদেউসকল, আজিৰ এই ভিডিঅ'টোত মই ৰিভাইজড লিভ মডুল ইন শিক্ষা সেতু এপ মানে শিক্ষা সেতু এপত নতুনকৈ লিভ মডুলৰ কিছুমান নিৰ্দেশনা আহিছে। মানে লিভখিনি আমি কেনেকৈ ল'ব পাৰোঁ আৰু এই লিভখিনি আমি কেনেকৈ এড কৰিম নিজৰ একাউণ্টত, তেতিয়া সেই বস্তুখিনি আলোচনা কৰিম। তাৰ লগতে কি কি নিৰ্দেশনা আহিছে, আমি কি কি লিভ ল'ব পাৰোঁ, কি কি ল'ব নোৱাৰোঁ, সেইখিনিও আলোচনা কৰিম। প্ৰথমে আমি এইখিনি আলোচনা কৰি তাৰপিছত আমি লিভখিনি কেনেকৈ নিজৰ একাউণ্টত বা নিজৰ নামৰ এগেইনষ্টত লিভখিনি এড কৰিব পাৰোঁ সেই বিষয়ে আলোচনা কৰিম। প্ৰথমে আমি আলোচনা কৰি লওঁ যে কি কি নতুন নিৰ্দেশনা আহিলে। ইয়াতে চাওক, প্ৰথমে এজ পাৰ দ্য ৰিভাইজড লিভ মডুল দ্য লিভ কাউণ্ট নাম্বাৰ অফ staff should be assigned first in the staff leave account, then only leave can be availed by the staffs. প্ৰথমে আপোনালোকে যিকেইটা লিভ পায় সেই লিভকেইটা নিজৰ একাউণ্টত আপোনালোকে এড কৰি ল'ব লাগিব। তাৰপিছতহে আপোনালোকে সেই লিভখিনি ল'ব পাৰিব। তাৰপিছত ফৰ কেজুৱেল লিভছ, আপোনালোকে যিটো চিএল, সেই চিএলটো মানে সকলো এমপ্লয়ীৰ কাৰণে দ্য লিভ কাউণ্ট নাম্বাৰ অফ লিভছ অফ ষ্টাফ should be added by the principal, headmaster বা head teacher concerned of the school from their respective শিক্ষা সেতু portal school login. আপোনালোকে স্কুল লগইন বা গুগলত বা গুগল ক্ৰমত গৈ আপোনালোকে স্কুল লগইন কৰি আপোনালোকে হেডে বা হেডমাষ্টাৰে বা আপোনালোকে নিজেও ল'ব পাৰিব। সেইখিনি লিভখিনি আপোনালোকে কেজুৱেল লিভখিনি এড কৰি ল'ব লাগিব। তাৰপিছত দ্য লিভ কাউণ্ট শুড বি এডেড এজ পাৰ দ্য ছাৰ্ভিচ বুক এণ্ড অলৰেডি এভেইল লিভছ, that is, if a staff has already availed 3 CL before 28th February 2024, then the leave count number to be added in portal will be 12 minus 3 equal to 9. Note, the procedure to add the leave counts will be shown in the upcoming pages slides. ধৰি লওক আপোনালোকে ফেব্ৰুৱাৰী মাহৰ 28 তাৰিখে আপোনালোকে 3টা লিভ লৈছে, তেতিয়াহ'লে এজন এমপ্লয়ীয়ে টোটেল লিভ পায় 12টা। গতিকে 12টাৰ পৰা যদি আপোনালোকে 3টা লৈছে, তেতিয়াহ'লে আপোনালোকে থাকিব 9টা। তেতিয়াহ'লে আপোনালোকে 9টা লিভ তাতে এড কৰি ল'ব লাগিব। ধৰি লওক আপোনালোকে 2টা লৈছে, তেতিয়াহ'লে কি হ'ব, 12টাৰ পৰা 2 মাইনাছ কৰিলে 10টা। তেতিয়াহ'লে আপোনালোকে 10টা লিভ এড কৰি ল'ব লাগিব। এইটো সকলো এমপ্লয়ীৰ কাৰণে। তাৰপিছত চাওক, ফৰ অল আদাৰ টাইপছ অফ লিভছ, আপোনালোকে বাকী যিবিলাক ছুটি পায় সেই ছুটিবিলাক আপোনালোকে কেনেকৈ ল'ব। এইটো হ'ব আপোনাৰ ফৰ ৰেগুলাৰ ষ্টাফ, যিসকল ৰেগুলাৰ টিচাৰ তেওঁলোকৰ বাবে, বা ৰেগুলাৰ টিচাৰ বা টিচিং বা নন টিচিং ষ্টাফ তেওঁলোকৰ বাবে দ্য লিভ কাউণ্টছ উইল বি এডেড বাই দ্য ডেপুটি ইনস্পেক্টৰ অফ স্কুলছ ফৰ এলিমেণ্টাৰী স্কুল হেভিং ক্লাছেছ 1 to 5। আপোনালোকে LP স্কুলৰ টিচাৰৰ বাবে, যেনেকৈ 1 to 5 ক্লাছৰ যিবিলাক টিচাৰ আছে, মানে বিশেষকৈ LP স্কুল টিচাৰৰ বাবে তেওঁলোকৰ এই যিবিলাক বেলেগ লিভ আছে, চিএলৰ বাহিৰে যিবিলাক লিভ আছে, সেই লিভকেইটা আপোনালোকৰ ডেপুটি ইনস্পেক্টৰ অফ স্কুল DI সেইখিনি আপোনালোকৰ একাউণ্টত এড কৰি দিব। তাৰপিছত দ্য লিভ কাউণ্টছ উইল বি এডেড বাই দ্য DO ফৰ এলিমেণ্টাৰী স্কুলছ হেভিং ক্লাছেছ 6 to 8 and 1 to 8। ধৰি লওক আপোনালোকে ME স্কুলৰ টিচাৰ বা 1 to 8 আছে, LP আৰু ME দুটা এমালগেমেশ্যন আছে, তেতিয়াহ'লে সেইসকল টিচাৰৰ বাবে DO DEO আপোনালোকৰ সেই যিবিলাক চিএলৰ বাহিৰে যিবিলাক লিভ থাকিব, ছুটি থাকিব, সেইবিলাক এই DO এড কৰি দিব। তাৰপিছত দ্য লিভ কাউণ্টছ উইল বি এডেড বাই দ্য ইনস্পেক্টৰ অফ স্কুলছ IS ফৰ প্ৰভিঞ্চিয়েলাইজ ছেকেণ্ডাৰী স্কুল except BEd deputation leave count which will be added by the deputy director of secondary education। ধৰি লওক আৰু যিবিলাক হাইস্কুল টিচাৰসকলেতো নিজৰ মানে এই গোটেইখিনিয়ে নিজৰ চিএলখিনি নিজে এড কৰি ল'ব, কিন্তু বাকী যিখিনি ছুটি থাকিব সেই ছুটিখিনি ISে তেওঁলোকক এড কৰি দিব। আৰু যিসকলে BEd কৰিব গৈছে, ডেপুটেশ্যনত BEd কৰিব গৈছে, তেওঁলোকৰখিনি ডিৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যন, এইটো ডিৰেক্টৰে সেই BEdত যোৱা টিচাৰসকলৰ বাকী ছুটিখিনি তেওঁলোকে এড কৰি দিব। তাৰপিছত যিবিলাক কণ্ট্ৰাকচুৱেল ষ্টাফ আছে, দ্য লিভ কাউণ্টছ ফৰ অল টাইপ অফ লিভছ এক্সেপ্ট চিএলৰ বাহিৰে উইল বি এডেড বাই দ্য ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ DMC ফৰ এলিমেণ্টাৰী লেভেল। যিবিলাক কণ্ট্ৰাকচুৱেল টিচাৰ আছে তেওঁলোকক
এই ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰে বাকী লিভখিনি এড কৰি দিব। আৰু ফৰ ছেকেণ্ডাৰী লেভেল কণ্ট্ৰাকচুৱেল আৰু যিবিলাক হাইস্কুলৰ বা ছেকেণ্ডাৰী লেভেলৰ যিবিলাক কণ্ট্ৰাকচুৱেল টিচাৰ আছে তেওঁলোকতো মানে বিএডত যোৱা বাহিৰে তেওঁলোকতো এড কৰিব কোনে ডিৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যন। আৰু এইটো ডিৰেক্টৰে এড কৰি দিব হাইস্কুলৰ কণ্ট্ৰাকচুৱেলখিনিৰ বাবে। তাৰপিছত হাউ টু এড কেজুৱেল লিভ CL কাউণ্ট ফৰ অল টাইপ অফ ষ্টাফ, মানে আপোনাৰ কণ্ট্ৰাকচুৱেল হওক ৰেগুলাৰ হওক এই গোটেইখিনি ষ্টাফৰ বাবে যিখিনি CL সেই CLখিনি আপোনালোকে শিক্ষা সেতু এপত কেনেকৈ এড কৰি ল'ব। প্ৰথমে আপোনালোকে গুগল ক্ৰমত গৈ আপোনালোকে চাৰ্চ কৰিব লাগিব শিক্ষা সেতু অসম। তাতে আপোনালোকে চাৰ্চ কৰাৰ পিছত আপোনালোকে লগইন কৰিব, লগইন স্কুল ডাইস্কুট আৰু পাছৱাৰ্ডটো দি লগইন কৰিব। এইখিনি কৰাৰ পিছত আপোনালোকে চাওক এইফালে 3 ডট থাকিব, 3 ডটত ক্লিক কৰাৰ পিছত এনেকুৱা আহিব। এনেকুৱা অহাৰ পিছত আপোনালোকে এই ইয়াতে চাওক টিচাৰ এণ্ড ষ্টাফ লিষ্টিং, ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত এনেকুৱাকৈ এটা ইণ্টাৰফেচ আহিব। এনেকুৱাকৈ আহিব, ধৰি লওক ইয়াতে যিজন টিচাৰৰ নাম থাকিব, ধৰি লওক আপোনাৰ নামটো এইখন লাইনত আছে, তেতিয়াহ'লে আপুনি একেবাৰে চাওক আপোনাৰ নামৰ এগেইনষ্টত ইয়াতে ছিলেক্ট একশ্যনত ক্লিক কৰিব লাগিব। ইয়াতে ছিলেক্ট একশ্যনত ক্লিক কৰিব লাগিব। ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱাকৈ পাব, চাওক ভিউ লিভ বেলেঞ্চ, আপোনাৰ যিখিনি লিভ বাকী আছে সেইখিনি আপোনালোকে ইয়াতে ক্লিক কৰিলে দেখা পাব। ইয়াতে কৰাৰ পিছত আপোনালোকে যিকেইটা লিভ পাব ইয়াতে চাব, ধুনীয়াকৈ আহি যাব আপোনাৰ নামৰ এগেইনষ্টত। আপোনাৰ ধৰি লওক ইয়াতে যিজন নাম আছে ইয়াতে কেৱল আপোনাৰ নামেই থাকিব। ইয়াতে কি লিভ আপুনি পাব সেই গোটেইখিনি কথা ইয়াতে থাকিব। CL এই চাওক CL আছে 12টা একচুৱেল লিভ, আৰু মেটাৰনিটি লিভ থাকিব ইমানখিনি। তাৰপিছত আৰ্ণ লিভ, তাৰপিছত চাইল্ড কেয়াৰ লিভ, তাৰপিছত লাইন স্পেচিয়েল লিভ, ষ্টাডি লিভ, তাৰপিছত লিভ উইদাউট পে, মেডিকেল লিভ, এই গোটেইখিনি ইয়াতে থাকিব। আৰু আপোনালোকে যদি লিভ লৈছে অলৰেডি যদি লিভ লৈছে ইয়াতে থাকিব। আৰু যিকেইটা বাকী আছে কিমানটা লিভ বাকী আছে এইটো লাইনত থাকিব। এইটো কৰাৰ পিছত আপোনালোকে ইয়াতে চাওক একেবাৰে ওপৰত এনেকুৱাকৈ এড লিভ থাকিব। ইয়াতে চাওক সব 0 হৈ আছে, এভেইলেবল লিভ মানে 0 দেখাই আছে। গতিকে আপোনালোকে ইয়াতে ক্লিক কৰিব লাগিব এড লিভছত ক্লিক কৰাৰ পিছত এনেকুৱাকৈ এটা ইণ্টাৰফেচ আহিব। ইয়াতে আপোনালোকে একাডেমিক ইয়াৰ চিলেকশ্যন কৰিব, লিভ টাইপ চিলেকশ্যন কৰিব। যিহেতু বাকী লিভ আপুনি ল'ব নোৱাৰে গতিকে ইয়াতে কেৱল CL থাকিব, কেজুৱেল লিভ থাকিব। টোটেল লিভ আপোনাৰ যদি এতিয়ালৈকে জানুৱাৰী মাহৰ পৰা যদি এটা CL লোৱা নাই তেতিয়াহ'লে 12টা দিব। আৰু যদি জানুৱাৰী মাহৰ পৰা এতিয়ালৈকে আপোনালোকে যদি 2টা 3টা 4টা লিভ লৈছে তেতিয়াহ'লে সেইকেইটা 12টাৰ পৰা সেইকেইটা মানে মাইনাছ কৰি যিকেইটা থাকিব সেইকেইটা ইয়াতে এড কৰি দিব। তাৰপিছত এড কৰি দি ইয়াতে ছাবমিট বটনটো ক্লিক কৰি দিব। তাৰপিছত আপোনালোকে নিজৰ একাউণ্টত লিভ যিমানকেইটা দিব সিমানকেইটাই দেখা পাব। তাৰপিছতহে আপোনালোকে লিভ ল'ব পাৰিব, CL ল'ব পাৰিব, অন্যথা আপোনালোকে CL ল'ব নোৱাৰে। গতিকে এইটোৱে আছিলে লিভ লোৱাৰ নিয়ম। আৰু যিখিনি নতুন নিৰ্দেশনা আহিলে CLটো আপোনালোকৰ ৰেগুলাৰ টিচাৰ আৰু কণ্ট্ৰাকচুৱেল টিচাৰৰ বাবে সমানেই থাকিব। বাকী লিভকেইটা অলপ ইফাল সিফাল হ'ব, আৰু BEd ডেপুটেশ্যনত যোৱা টিচাৰসকলৰ ক্ষেত্ৰত বেলেগ হ'ব, আৰু বাকীখিনি একেই হ'ব। থেংক ইউ।